पांच चार तीन एक तो क्या खास है। मैं चलता हूं, घड़ी की सुई छह और यह देखिए खास। बोलो सियावर रामचंद्र की जय। प्रणाम सिया राम किया विश्व कल्याण, बोलो राम सिया राम सिया राम। ঐতিহাসিক ক্ষণৰ বাবে সাজু দেশবাসী, ৰাম মন্দিৰ মুকলিৰ ক্ষণত নিউজ 18ৰ বিশেষ গীত। এই গীতটো সুৰেৰে সজাইছে সিদ্ধাৰ্থ আৰু সমীৰে। গীতটোৰ কথা অক্ষত গুপ্তাৰ, কণ্ঠশিল্পী সিদ্ধাৰ্থ মহাদেৱন, শিৱম মহাদেৱন আৰু শ্ৰীনিধি খাটাতে। স্ট্ৰোক্স তাপস ৰয়, বাহী সচিন, মিক্সিং আৰু মাষ্টাৰিং অমৈয়া মাতগাঁওকাৰ, ষ্টুডিঅ' লম্বোদৰা ষ্টুডিঅ'। ব্যৱস্থাপনা আৰু প্ৰযোজনা সিদ্ধাৰ্থ আৰু সমীৰ। পল পল মে যুগ যুগ মে হর ক্ষণ মে রাম হর তন মে হর মন মে কণ কণ মে রাম। পল পল মে যুগ যুগ মে হর ক্ষণ মে